বিসংগতিক কোট হৈছে আপোনাক কক্সন কিহৰ বিসংগতি ফলাফলৰ ক্ষেত্ৰত বা মাৰ্কি বিসংগতি জালিয়াতি কৰা এনে সক মাৰ্ক মাৰ্কচিট জালিয়াতিটো এটা বেলেগ বস্তু হেতু পৰীক্ষাৰ আউটাৰ বাহিৰৰ বস্তু পৰীক্ষা সম্পৰ্কে যে নিৰ্দিষ্ট কেইটামান প্ৰশ্নৰ উত্তৰক লৈ যি আছিল সেই উত্তৰ এতিয়া ছাত্ৰ ছাত্ৰীয়ে নিৰ্ধাৰণ কৰিব নেকি উত্তৰটো কি হয় গতিকে আমি ডিব্ৰুগড় বিশ্ববিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয়ৰ আমি ফেকাল্টিসকলক তেওঁলোকক দায়িত্ব দিছিলোঁ যে ইয়াৰ উত্তৰকেইটা কোনটো শুদ্ধ কোনটো অশুদ্ধ শুদ্ধ অশুদ্ধ নিৰ্ণয় কৰি পেলাই যাক য'ত যেনেকুৱা নম্বৰ দিব লাগে সেইটো সম্পূৰ্ণভাৱে দি দিয়া হৈছে ইয়াতে কোনো গাফিলতি বা কোনো বেমেজালি একোৱেই নাই অন্য যিটো কিছুমান ছাত্ৰ ছাত্ৰী ক'ৰবাত তেওঁলোকে ভুৱা চাৰ্টিফিকেট দি চাকৰি লৈছে বা লোৱাৰ প্ৰয়াস কৰিছে সেইটো অকল কেৱল টেট চাৰ্টিফিকেট নহয় বি এড চাৰ্টিফিকেটৰ ক্ষেত্ৰতো আমি সেইখিনি তন্ন তন্নকৈ পৰীক্ষা কৰিছোঁ আৰু য'ত য'ত ধৰা পেলাইছোঁ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে ভৱিষ্যতে এই স্ক্ৰীণিংটো খুব কঠোৰভাৱে হ'ব এইবাৰো হ'ব আমি স্ক্ৰীণিং খুব কঠোৰভাৱে আমি কৰিম যাতে কোনো ভুৱা চাৰ্টিফিকেট দি চৰকাৰখনক প্ৰবঞ্চনা ঠগিব নোৱাৰে সেইখিনিতো অলৰেডি ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু বাকীবিলাক চাৰ্টিফিকেট আমি এখন এখনকৈ চব গোটেইখন চাইছোঁ গতিকে সকলো প্ৰাৰ্থীলৈ মই এটা মেছেজ দিব বিচাৰোঁ কোনেও যাতে এনেকুৱা জালত ভৰি নিদিয়ে প্ৰত্যেকখিলা কাগজ এখন এখনকৈ আমি চাওঁ যিমানে আমাৰ সময় নালাগক আজি কোনোবাই ভাবিছে মোৰতো এতিয়ালৈকে একো ওলোৱা নাই কিন্তু আমি যিহেতু প্ৰত্যেকখন কাগজ চাম পৰীক্ষা কৰিম সেইটো এবছৰ লাগিব এবছৰ পাছত হ'লেও ধৰা পৰিব ধৰা পৰিলেতো ফলাফলটো সকলোৱে জানে গতিকে তাৰ আগত স্বইচ্ছাই যিসকলে জানে তেওঁলোকে স্বইচ্ছাই পদত্যাগ কৰি আঁতৰি গ'লে ভাল আমাক সেইটো হাইকোৰ্টে অনুমতি দিয়া নাই ইতিমধ্যে গ্ৰেছ মাৰ্ক দিয়াক লৈ পেলাই হাইকোৰ্টতো কেছ হৈছে গতিকে বিষয়টো এতিয়া অহা নাই এইটো বিবেচনা কৰাটো ভবা নাই।